হিমন্ত বিশ্ব শৰ্মাৰ বিজেপি আগমনক লৈ কোন বিজেপি নেতাই বিৰোধিতা কৰিছিল? আমাৰ যিসকল আছিল আমাৰ সাংসদ আছিলে, মূলত আমাৰ সাংসদ আছিলে বা আমাৰ অন্যান্য যিসকল নেতৃত্বত আছিলে তেখেতসকলৰ মাজত এই সম্পৰ্কে কিন্তু দ্বিমত আছিল, সেইটো সবেই জানে। খাল খান্দি ঘৰিয়াল চপালে নেকি সিদ্ধাৰ্থ ভট্টাচাৰ্যই? মই এতিয়াও কওঁ যে কংগ্ৰেছৰ যি চাণক্য, সেই চাণক্যক আমি বিজেপিৰ চাণক্য কৰিবলৈ মই সফল হৈছিলোঁ। মন্ত্ৰী আৱাসত গৰু পুহিছিল কিয় সিদ্ধাৰ্থ ভট্টাচাৰ্যই? বহুতো বিধায়ক আছে, বহুতো মন্ত্ৰী আছে যাৰ ঘৰত কুকুৰ আছে, মেকুৰী আছে, ভাটৌ আছে। তে কোনোবাই ভাটৌ পুহি ভাল পায়, কোনোবাই মেকুৰী পুহি ভাল পায়, কোনোবাই কুকুৰ পুহি ভাল পায়। মই যদি গৰু পুহোঁ তাত কাৰ কি অসুবিধা হৈছে? মধ্যাহ্ন ভোজন স্কুল ইউনিফৰ্মক লৈ কোনে কৰিছিল ষড়যন্ত্ৰ? কিছু ক্ষেত্ৰত কেতিয়াবা টাৰ্গেট কৰি লোৱা হয় নাপায় ক'বলৈ কাৰণে, কিন্তু সেইখিনি সময়ত মোকো টাৰ্গেট কৰি লৈছিল। ঈশান নিউজৰ ষ্টুডিঅ'ত মুখ খুলিব মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যই আজি নিশা 7 বজাত। সুশীল পাটোৱাৰীৰ সৈতে সমতত মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যই।